নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। ইজৰাইল আৰু হামাছৰ যুদ্ধই এক ভয়ংকৰ ৰূপ পাইছেগৈ। ইজৰাইলৰ যি আক্ৰমণ, সেই আক্ৰমণ এক প্ৰকাৰ তুংগত উঠিছে বুলি এই মুহূৰ্তত ক'ব পৰা যায়। আৰু এটা ব্ৰেকিং নিউজ, নতুন খবৰ আজিৰ দিনটোৰ। ইজৰাইলৰ এজন মন্ত্ৰীয়ে হুংকাৰ দিছে, পোষকতা কৰিছে এটম বোম নিক্ষেপ কৰাৰ। গাজা ষ্ট্ৰীপত এটম বোম নিক্ষেপ কৰাৰ কথা এজন মন্ত্ৰীয়ে কৈছে সংবাদ মাধ্যমৰ সন্মুখত ৰাজহুৱাকৈ। এই মন্তব্য সেই মন্ত্ৰীগৰাকীৰ। মন্ত্ৰীগৰাকীৰ নাম হৈছে এমিহাই ইলিয়া। ইজৰাইলৰ তেওঁ মন্ত্ৰী, ইজৰাইল চৰকাৰৰ তেওঁ মন্ত্ৰী, তেওঁ হৈছে হেৰিটেজ মিনিষ্টাৰ। তেওঁৰ যিটো ৰাজনৈতিক দল, যিটো দল চৰকাৰখনৰ অংশীদাৰ, দলটোৰ নাম হৈছে ওজমা ইহুদিত। ওজমা ইহুদিত দলটোৰ এজন নেতা এমিহাই ইলিয়া, তেওঁ এগৰাকী মন্ত্ৰী। তেওঁ কৈছে এটম বোম প্ৰয়োজন হ'লে এটম বোম নিক্ষেপ কৰিব লাগিব। তেওঁ এটম বোম শব্দটো বা এটম বোম ফ্ৰেজটো ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে। গাজা ষ্ট্ৰীপত প্ৰয়োজন হ'লে ইজৰাইলে এটম বোমৰ ব্যৱহাৰ কৰিব। কিন্তু এটা কথা এই মুহূৰ্তত গুৰুত্বপূৰ্ণ, এইগৰাকী মন্ত্ৰী কিন্তু ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে গঠন কৰা ৱাৰ কেবিনেটৰ সদস্য নহয়। অৰ্থাৎ যুদ্ধ সন্দৰ্ভত, আক্ৰমণ সন্দৰ্ভত যিবোৰ সিদ্ধান্ত ইজৰাইলে গ্ৰহণ কৰিব, সেইবোৰ সিদ্ধান্তৰ এইগৰাকী মন্ত্ৰী অংশীদাৰ নহয়। এই এক গুৰুত্বপূৰ্ণ প্ৰশ্ন, এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। আৰু তাৰ সমান্তৰালকৈ আন কেইটা খবৰ হৈছে 38 গৰাকী লোক আশ্ৰয় শিবিৰত আশ্ৰয় লৈ থকা, গাজাৰ মধ্য গাজাৰ মাগাজি নামৰ স্থানত আশ্ৰয় লৈ থকা, এটা আশ্ৰয় শিবিৰত আশ্ৰয় লৈ থকা 38 গৰাকী লোকৰ ইজৰাইলৰ আক্ৰমণত, আকাশমাৰ্গেৰে চলা আক্ৰমণত মৃত্যু হৈছে। এই খবৰ দিছে হামাছৰ দ্বাৰা পৰিচালিত গাজাৰ চৰকাৰখনৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ সূত্ৰৰ পৰা, তেওঁলোকে মুকলি কৰা প্ৰেছ বিজ্ঞপ্তিত এই খবৰ। আৰু 38 লোকৰ ভিতৰত অন্তৰ্ভুক্ত হৈ আছে মহিলা আৰু শিশু। মৃতকৰ যদি সংখ্যা ক'বলৈ যোৱা যায়, এতিয়ালৈকে 10,000 লোকৰ মৃত্যু হৈছে। তাৰে প্ৰায় 4,000 শিশু। আৰু এই 10,000ৰ ভিতৰত, 10-11,000ৰ ভিতৰত প্ৰায় 9,000 লোক পেলেষ্টাইনী, অৰ্থাৎ গাজাৰ নিবাসী, গাজাৰ স্থানীয় নিবাসী। কিন্তু এতিয়ালৈকে এইসকল লোকৰ ভিতৰত কিমানজন হামাছৰ সদস্য আৰু কিমানজন নিৰপৰাধী লোক, এই পৰিসংখ্যা আমাৰ হাতত আহি পৰা নাই। আজিৰ দিনটোৰ আন এক খবৰ হৈছে শনিবাৰে যি আক্ৰমণ চলিছিলে ইজৰাইলৰ, সেই আক্ৰমণৰ অন্যতম লক্ষ্য হৈ পৰিছিলে আল আজাৰ বিশ্ববিদ্যালয়। আল আজাৰ বিশ্ববিদ্যালয় হৈছে এখন অন্যতম সৰ্ববৃহৎ বিশ্ববিদ্যালয়। গাজা ষ্ট্ৰীপৰ, গাজা চহৰত এই বিশ্ববিদ্যালয়খন আছে। এই বিশ্ববিদ্যালয়খনক টাৰ্গেট কৰি লোৱা হৈছে। আৰু এই কথা জনাইছে পেলেষ্টাইনৰ উপ বিদেশ মন্ত্ৰীগৰাকীয়ে, তেওঁৰ নাম হৈছে অমল যাদৌ। অৰ্থাৎ ৱেষ্ট বেংকত যি পেলেষ্টাইন আছে, যি পেলেষ্টাইন অথৰিটিয়ে পৰিচালিত কৰে, সেই পেলেষ্টাইন অথৰিটিৰ উপ বিদেশ মন্ত্ৰীয়ে জনাইছে আল আজাৰ বিশ্ববিদ্যালয়খন ইজৰাইলে লক্ষ্য কৰি লৈছে, আক্ৰমণ চলিছে, আৰু সেই আক্ৰমণত বহু লোকৰ মৃত্যু হৈছে। আৰু ইজৰাইলে জনোৱা মতে সেই বিশ্ববিদ্যালয়খনত হামাছৰ সদস্য আত্মগোপন কৰি আছিলে, আৰু সেইকাৰণেই বিশ্ববিদ্যালয়খন আক্ৰমণ কৰাটো এক প্ৰকাৰ সৈনিক প্ৰয়োজনীয়তা হৈ পৰিছিলে, মিলিটেৰী নেচেচিটি হৈ পৰিছিলে ইজৰাইলৰ কাৰণে, যাৰ কাৰণে এই আক্ৰমণ চলোৱা হ'ল। আৰু তেওঁ লগতে উল্লেখ কৰিছে শনিবাৰৰ দিনটোত যোৱা 24 ঘণ্টাত ইজৰাইলৰ আক্ৰমণৰ ফলত ধূলিচাদ নিশেষ ধ্বংস হ'ল কেইবাখনো এম্বুলেঞ্চ। ইজৰাইলে 3খন হস্পিটেলক লক্ষ্য কৰি ল'লে, সেই হস্পিটেলসমূহ আক্ৰমণ কৰি আংশিকভাৱে হস্পিটেলসমূহ ধ্বংস কৰি দিয়া হ'ল। আৰু 5খন ৰাষ্ট্ৰসংঘৰ দ্বাৰা পৰিচালিত স্কুলক আক্ৰমণ কৰা হ'ল। স্কুলত কিন্তু পাঠদান চলি থকা নাই, স্বাভাৱিক কথা, যুদ্ধ চলি আছে, পাঠদান বন্ধ হৈ আছে। কিন্তু সেই স্কুলসমূহত আশ্ৰয় শিবিৰলৈ ৰূপান্তৰ কৰা হৈছিল, সেই আশ্ৰয় শিবিৰসমূহক আক্ৰমণ কৰা হ'ল। এই মুহূৰ্তৰ খবৰ। আন এক খবৰ, ব্লিংকেন যি এণ্টনি ব্লিংকেন, মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ছেক্ৰেটাৰী অফ ষ্টেট, তেওঁ ইজৰাইলত বাহৰ পাতি আছিলে। তেওঁ বিচাৰিছিলে যুদ্ধৰ বিৰতি, যুদ্ধ বন্ধ হোৱাটো প্ৰতিদিনে কেইঘণ্টামান, যাতে সেই সময়ছোৱাত যিসকল নিৰপৰাধী লোক, তেওঁলোকে এক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিব পাৰে। কিন্তু আজিৰ তাৰিখত গাজা ষ্ট্ৰীপৰ কোনো এটা অংশই নিৰাপদ বুলি ক'ব পৰা নাযায়। সেয়া লাগিলে উত্তৰ গাজাই হওক, মধ্য গাজাই হওক, বা দক্ষিণ গাজাই হওক। তেনেস্থলত যি হিউমেনিটেৰিয়ান পজৰ পোষকতা কৰিছে এণ্টনি ব্লিংকেনে, এয়া কিমান ফলপ্ৰসূ হ'ব সেয়া লক্ষণীয় হ'ব। ব্লিংকেন কিন্তু তেওঁ টুৰতে আছে, বিভিন্ন দেশ ভ্ৰমণ কৰি আছে। তেওঁ আজিৰ দিনটোত সাক্ষাৎ কৰিছে পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি, যিখন পেলেষ্টাইন ৱেষ্ট বেংকত আছে, মাহমুদ আব্বাছক। আৰু তেওঁক সাক্ষাৎ কৰিও তেওঁ এই একেধৰণৰ হিউমেনিটেৰিয়ান পজ, কিছু সময়ৰ কাৰণে যুদ্ধ বন্ধ কৰাৰ পোষকতা কৰিব, মানৱীয়তাৰ খাতিৰত, যি কথা এতিয়ালৈকে হৈ উঠা নাই। বিশেষকৈ আৰব বিশ্ব আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মাজত মন্তব্যৰ পাৰ্থক্য দেখা পোৱা গৈছে। আৰব বিশ্বই যি বিচাৰিছে, মাৰ্কিন যুক্তৰাষ্ট্ৰই তাৰ পৃথক প্ৰয়োজনীয়তা, তাৰ
আহ্বান জনোৱা পৰিলক্ষিত হৈছে এই সময়ত গতিকে কেনেদৰে এই এন্টনি ব্লিংকেনৰ বিভিন্ন লোকৰ সৈতে কথা বতৰা ৰাষ্ট্ৰপ্ৰধানৰ সৈতে কথা বতৰা কিমান ফলপ্ৰসূ হয় সময়ত গম পোৱা যাব অহা নৱেম্বৰৰ 10 তাৰিখে তেওঁ ভাৰতবৰ্ষলৈ আহিব ভাৰতবৰ্ষৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিদেশ মন্ত্ৰী ডক্টৰ এছ জয়শংকৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বৈঠকত মিলিত হৈ এনে একেধৰণৰে এক সমাধান সূত্ৰ বা একেধৰণৰ কথা বতৰাবোৰ আগবঢ়াই লৈ যোৱাৰ চেষ্টা চলাব প্ৰয়াস চলাব মাৰ্কিন যুক্তৰাষ্ট্ৰই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ উদ্দেশ্য হৈছে হামাছ ধ্বংস হ'ব লাগে আৰু নিৰপৰাধী লোকৰ যি মৃত্যু ইজৰাইলৰ আক্ৰমণত সেই মৃত্যু হ্ৰাস পাব লাগে কিন্তু ইজৰাইলে স্পষ্ট কৰি দিছে বা ইজৰাইলৰ মন্ত্ৰীগৰাকীৰ এটম বোমা নিক্ষেপৰ এই যি ভাবুকি এই ভাবুকিৰ এটা কথা স্পষ্ট হৈছে ইজৰাইলে কিন্তু এক ছেকেণ্ডৰ কাৰণেই হ'লেও যুদ্ধ বন্ধ হোৱাটো যুদ্ধ বিৰত ৰখাটো নিবিচাৰে কোনোপধ্যে নিবিচাৰে আক্ৰমণ চলি আছে 31 অক্টোবৰৰ পৰা তেওঁলোকে গ্ৰাউণ্ড অফেন্সিভ আৰম্ভ কৰিছে ভূমাৰ্গেৰে আক্ৰমণ আৰম্ভ কৰিছে আৰু সেই দিনটোৰ পৰা অক্টোবৰৰ 7 তাৰিখৰ পৰা যিটো দিনত হামাছে আকস্মিকভাৱে ইজৰাইল আক্ৰমণ কৰিছিল সেই দিনটোৰ পৰা আকাশমাৰ্গৰে যি আক্ৰমণ আজিলৈকে সেই আক্ৰমণ চলি আছে আৰু দুদিনৰ পিছত এই যি হামাছৰ আক্ৰমণ সেই আক্ৰমণে 30 দিনত ভৰি দিব অৰ্থাৎ 1 মাহ অতিক্ৰম কৰিব বাৰাক ওবামা প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতি তেওঁ মন্তব্য কৰিছে তেওঁ কৈছে ইংৰাজীত কৰা তেওঁ মন্তব্যটোত হামাছৰ যি আক্ৰমণ এই আক্ৰমণক ঘৰিবুল বুলি কৈছে কিন্তু তাৰ সমান্তৰালকৈ যি প্ৰত্যাক্ৰমণ সেয়া আনবিয়াৰেবল বুলি কৈছে অসহ্যকৰ বুলি কৈছে এণ্টনি ব্লিংকেনৰ প্ৰসংগ উত্থাপন কৰিছিলোঁ এণ্টনি ব্লিংকেনে তেওঁ সাক্ষাৎ কৰিছে ৰাষ্ট্ৰসংঘৰ যিসকল লোক গাজাত কৰ্মৰত হৈ আছে গাজাত সাহাৰ্য প্ৰদান কৰি আছে তেওঁলোকৰ সৈতেও এক আলোচনাত মিলিত হৈছে এণ্টনি ব্লিংকেন গাজাত ৰাষ্ট্ৰসংঘৰ এজেঞ্চি ইউনাইটেড নেশ্যনছ ৰিলিফ এণ্ড ৱৰ্ক এজেঞ্চি ফৰ পেলেষ্টাইন ৰিফিউজিৰ যিজন মুৰব্বী গাজাত তেওঁ কাৰ্যালয় গাজাত তেওঁৰ কৰ্মৰত তেওঁৰ নাম হৈছে ফিলিপ ৰাজাৰানীও মিলিত হৈছে ব্লিংকেনৰ সৈতে কিমান সাহাৰ্য সামগ্ৰীৰ প্ৰয়োজন হ'ব সেই নিৰপৰাধী লোকসকলৰ কাৰণে কিমান পৰিমাণৰ ধনৰ প্ৰয়োজন হ'ব তেওঁলোকক সাহাৰ্য আগবঢ়াবলৈ বা এই সাহাৰ্য সামগ্ৰীবোৰ যাতে গাজা পায়গৈ তাৰ কাৰণে বিশ্ব সম্প্ৰদায়ৰ মাজত যাতে এক সহমত গঢ়ি উঠে তাৰ আহ্বান ফিলিপ লাজাৰিনীয়ে এণ্টনি ব্লিংকেনক জনাইছে আৰু অৰ্থাৎ তেওঁ ক'ব বিচাৰিছে তেওঁ আহ্বান জনাইছে ব্লিংকেনক যাতে তেওঁ এক পদক্ষেপ গ্ৰহণ কৰে এই পদক্ষেপৰ পিছতে যাতে গাজালৈ সাহাৰ্য সামগ্ৰীসমূহ বিশেষকৈ ইজৰাইলৰ সীমান্তইদি আৰু ইজিপ্তৰ সীমান্তইদি আহিব পাৰে এতিয়া শেষৰটো প্ৰশ্ন মন্ত্ৰীগৰাকীয়ে এটম বোমাৰ ভাবুকি দিছে ইজৰাইলৰ পাৰমাণৱিক শক্তি কিমান ইজৰাইলে কিন্তু মুকলিকৈ ইজৰাইলৰ হাতত পাৰমাণৱিক শক্তি আছে বুলি কেতিয়াও মুকলিকৈ কোৱা নাই তেওঁলোকে আছে বুলিও নকয় নাই বুলিও নকয় এয়া হৈছে তেওঁলোকৰ ডিপ্ল'মেচি এয়া হৈছে তেওঁলোকৰ পাৰমাণৱিক কূটনীতি এই কূটনীতিয়ে তেওঁলোকে মেইনটেইন কৰি আহিছে আজি জন্মলগ্নৰে পৰা ইজৰাইল জন্মলগ্নৰ পৰা মন কৰিব কেইটামান কথা তেওঁলোক নন পলিফ্ৰেশ্যন ট্ৰিটিৰ NPTৰ অংশীদাৰ নহয় স্বাক্ষৰকাৰী নহয় NPTত তেওঁলোকে ছাইন কৰা নাই তেওঁলোকে আছে বুলিও কয় নাই বুলিও কয় কিন্তু তেওঁলোকে তেওঁলোকৰ প্ৰথমটো পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছিল 1964 চনত ভাৰতবৰ্ষই প্ৰথমটো পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছিল ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হৈ থাকোঁতে 1974 চনত অৰ্থাৎ ভাৰতবৰ্ষতকৈ প্ৰায় 8 বছৰ পূৰ্বেই তেওঁলোকে পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছিলে আৰু আজিৰ তাৰিখত তেওঁলোকৰ হাতত 80টাৰ পৰা 400টা পাৰমাণৱিক ৱাৰহেড আছে যিকেইটা কাৰ্যক্ষম যুঁজাৰু বিমানেৰেও নিক্ষেপ কৰিব পৰা যায় সাগৰৰ তলিত ছাবমেৰিনৰ যোগেদিও নিক্ষেপ কৰিব পৰা যায় ক্ৰুজ মিছাইলতো সংস্থাপিত কৰিব পৰা যায় আৰু ইণ্টাৰকণ্টিনেণ্টেল বেলেষ্টিক মিছাইল যি মিছাইলে প্ৰায় 11,000-12,000 দূৰত্ব লৈ প্ৰক্ষেপ কৰিব পাৰি সেই মিছাইলতো সেইকেইটা সংস্থাপিত কৰিব পৰা যায় আৰু 1966 চনত তেওঁলোকে পাৰমাণৱিক শক্তিৰ পৰীক্ষা গোপনে কৰাৰ পিছতে বিশ্বৰ 6নম্বৰখন পাৰমাণৱিক শক্তিপুষ্ট ৰাজ্যলৈ ইজৰাইল পৰ্যবেক্ষিত হৈছিল আৰু 1948 চনত ইজৰাইলৰ জন্ম হৈছিল আৰু তেতিয়াৰ পৰাই ইজৰাইলে আৰম্ভ কৰিছিল তেওঁলোকৰ পাৰমাণৱিক নীতি পাৰমাণৱিক পৰিকল্পনা পাৰমাণৱিক প্ৰকল্পসমূহ গতিকে আজিৰ তাৰিখত ইজৰাইল এখন পাৰমাণৱিক শক্তি আৰু ইজৰাইলৰ মন্ত্ৰীগৰাকীৰ এই মন্তব্য এটা কথা নিশ্চিত কৰিছে সেয়া হৈছে ইজৰাইলে 1 ছেকেণ্ডৰ কাৰণেও যুদ্ধবিৰতি ঘোষণা নকৰে হামাছক নিঃশেষ কৰাৰ পণ লৈছে সংকল্প লৈছে ইজৰাইলে কিন্তু এই হামাছক নিঃশেষ কৰাৰ প্ৰক্ৰিয়াত গাজাত নিৰপৰাধী লোকৰ মৃত্যু হৈছে যি মৃত্যু এতিয়া সকলোৰে কাৰণে চিন্তাৰ কাৰণ হৈ পৰিছে প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ অৱকাশ পালোঁ শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰিয়ে মন্তব্য কৰি থাকিব বিশ্লেষণ কেনে পালে জনাব যুদ্ধৰ বাতৰিৰ কাৰণে সংযুক্ত হৈ থাকিব নিউজ18 অসম নৰ্থ ইষ্টৰ কাৰণে নৰ্থ ইষ্টৰ সৈতে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট